মুকালমুৱাৰ বৰক্ষেত্ৰী মহাবিদ্যালয়ৰ ছাত্ৰকতা সভাৰ সাধাৰণ নিৰ্বাচনত আছুৰ সমৰ্থিত প্ৰাৰ্থীৰ বৃহৎ জয়লাভ। মহাবিদ্যালয়খনৰ ছাত্ৰকতা সভাৰ ১৩টা পদৰ বাবে অনুষ্ঠিত হোৱা সাধাৰণ নিৰ্বাচনত ১০টা পদত আছু সমৰ্থিত প্ৰাৰ্থীৰ জয়লাভ। সাধাৰণ সম্পাদক, সাংস্কৃতিক সম্পাদক, খেল বিভাগকে ধৰি মুঠ ১০টা পদত আছু সমৰ্থিত প্ৰাৰ্থীৰ জয়লাভ। জয় হোৱা প্ৰাৰ্থীসকলৰ লগতে সমৰ্থকসকলৰ মাজত দেখিবলৈ পোৱা গ'ল আনন্দ উল্লাস। জয় হোৱা প্ৰাৰ্থীসকলক বৰক্ষেত্ৰী আঞ্চলিক ছাত্ৰ সন্ধাই অভিনন্দন জ্ঞাপন কৰে। আজি এই অনুষ্ঠিত হৈ যোৱা বৰক্ষেত্ৰী মহাবিদ্যালয় ছাত্ৰকতা সভাৰ সাধাৰণ নিৰ্বাচনত আমি সদ অসম ছাত্ৰ সন্থাৰ দ্বাৰা সমৰ্থিত ১৩গৰাকী প্ৰাৰ্থীয়ে ইয়াত আমি প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিলোঁ। তাত আমি ১০জন উপসভাপতিকে ধৰি সাধাৰণ সম্পাদকলৈ, সাংস্কৃতিক সম্পাদক তথা আলোচনী সম্পাদককে ধৰি আমি ১০টা পদত বিজয় হ'বলৈ সক্ষম হ'লোঁ। আমাৰ এই যাত্ৰাত যিসকল কাৰ্যকৰ্তা তথা বৰক্ষেত্ৰী মহাবিদ্যালয় ছাত্ৰ সমাজে যি সহায় সহযোগিতা আগবঢ়ালে তেওঁসকলক আন্তৰিকতাৰে ধন্যবাদ জনালোঁ। নমস্কাৰ, মই কাৰ্তিক আলৈ। এইবাৰ ছাত্ৰকতা সভাৰ সাধাৰণ নিৰ্বাচনত মই কালচাৰ ছেক্ৰেটাৰী তথা সাংস্কৃতিক পদত মই বিজয়ী হ'বলৈ সক্ষম হৈছোঁ। আমাৰ ইয়াত মই বেছি নকওঁ, আমাৰ সাধাৰণ সম্পাদকে যিখিনি কৈছে আমি তাতে অৱগত। আমাৰ ইয়াত অজ্ঞাত শক্তি নৈশাত শক্তিকে আমি ধূলিচাত কৰি আমি ইয়াতে জয়ী হ'বলৈ আমাৰ আছুৰ সমৰ্থিত ১০গৰাকী প্ৰাৰ্থীয়ে জয়লাভ কৰিবলৈ সমৰ্থ হৈছোঁ। শেষত একেবাৰে ক'ম, জয় আহোম। জয় আহোম।